বৈশিষ্ট্য না আপনি দৃষ্ট না বৈশিষ্ট্য উপর দৃষ্ট না একদিন সাউন আজি বজার পায় একদিন মাছরা কিমা হ্যাঁ কিমা একদিন মাছরা তিনিশৰ পৰা এক হাজাৰ বাৰশৰ ভাল হ'ল কোনটো হেৰি কৰিব মানে কোনটো হেৰি কৰিব লাগে মাছৰো কৰিব চাউল আমি কৈছোৱে কোনোবাই না অথচ কোটি কোটি টকা পাৰ হৈ অসমৰে মাছ আহে বেলেগ ৰাজ্যৰ পৰা বেলেগ ৰাজ্যৰ পৰাও আহে আহে বেলেগ দেশৰ পৰাও আহে বেলেগ বেলেগ মানে ডাঙৰ দেশৰ পৰা আহে বহু কোটি টকাৰ মাছ প্ৰত্যেক আজি অসমত বাৰ মাহে জলাশয় বাৰ মাহে পানী থকা জলাশয় আছে আৰু বাৰ মাহে পানী থকা ইমান জলাশয় আছে সেই জলাশয়বিলাক পদ্ধতিগতভাৱে মেনেজমেণ্ট কৰি তাৰ পৰা মাছ উপাৰ্জনৰ কাৰণে আমি ব্যৱস্থা কৰিব পাৰোঁ নে নহয় মই উদাহৰণ দিছো এনেকুৱা অনেক ৰিচোৰ্চ আছে যিবিলাক ৰিচোৰ্চৰ প্ৰপাৰ মেনেজমেণ্ট হোৱা নাই আৰু প্ৰপাৰ মেনেজমেণ্ট নহ'লে আমাৰ চেল্ফ এমপ্লয়মেণ্ট জেনেৰেশ্যন নহ'ব আমি যদি মাছ পালন যদি আমাৰ অসমৰ 5% মানুহ যদি তাত আত্মনিয়োগ কৰে বিভিন্ন ধৰণৰ কৃষি কৃষি সামগ্ৰী উৎপাদনৰ বাবে যদি আমাৰ বহু বা তাত যদি আমাৰ 5% মানুহ এংগেজ হয় মই শতাংশটো কমাই দিওঁ শতাংশটো যদি বঢ়াই যোৱা হয় আৰু ভাল আজি এখন দেশৰ প্ৰগতিৰ মূল ভেজটো হ'ল কি গ্ৰাম্য অৰ্থনীতি গ্ৰাম্য অৰ্থনীতি যিবিলাক ৰিচোৰ্চ আছে এই গ্ৰাম্য অৰ্থনীতি ৰিচোৰ্চবিলাক আমি মেনেজমেণ্ট কৰি তাৰ পৰা পইচা উপাৰ্জনৰ বাবে আমি চিন্তা কৰিছোনে নাই নে পঞ্চায়ত লেভেলত চিন্তা হৈছে নে জিলা লেভেলত হৈছে নে এডুকেশ্যন চিষ্টেমটোত হৈছে নে গভৰ্ণমেণ্ট চেক্টৰত হৈছে হৈছে ক'ৰবাত আছেনে কোনোবা কিতাপত আছেনে হে বহুত নাই এই বস্তুবিলাক আমি ইনক্লুড কৰিব লাগিব বহুত ইনক্লুড কৰিব লাগিব একাডেমিক চিলেবাছত আৰু একাডেমিক চিলেবাছত ইনক্লুড কৰিবলৈ হ'লে কোনে কৰিব বৌদ্ধিক সমাজে যিসকল ব্যক্তি শিক্ষাৰ লগত জড়িত হৈ আছে আৰু এই শিক্ষাৰ লগত জড়িত হৈ থকা ব্যক্তিসকল চৰকাৰৰ লগত একেলগে এখন মঞ্চত বহি এই বিধানবিলাক ঠিক কৰি ল'ব লাগিব তেতিয়াহে জাতিটো ভৱিষ্যত নিৰূপণ হয় নহয় হয় যে লাগে নহয় যে লাগে হয় যে লাগে তাৰ পিছত লেক অফ পাৱাৰ মেনেজমেণ্ট ৰুৰেল ইকনমিক ৰিচোৰ্চ ইতিমধ্যে মই কৈছো মই এটা উদাহৰণ দিছো তেনেকুৱা ধৰণৰ অনেক উদাহৰণ আছে যিবিলাক উদাহৰণৰ লগত আমি একাত্ম কৰি নিজৰ মানসিকতা সেই ধৰণে গৌৰৱ দিব লাগিব আজি অসমীয়া মানুহবোৰে 1990 চনলৈ বজাৰৰ পৰা কিন্তু একো কিনি নাখাইছিল হয় চব বস্তু ঘৰতে যিমান পাৰে পৰ্যাপ্ত পৰিমাণে কৰিবৰ বাবে চেষ্টা চলাইছে লাষ্ট 90 ডেজ 80 ডেজলৈ ভুল হৈছে ছাত্ৰ আন্দোলন সেইকাৰণে একদম চিৰস্থায়ীভাৱে ছাকচেছফুল হৈ গৈছে দলত ভাঙি দিয়াৰ পিছতো ৰেল লাইন চুইট কৰি দিয়াৰ পিছতো অৰ্ডাৰ দিয়াৰ পিছতো অসমলৈ খাদ্য সামগ্ৰী মাহৰ পিছত মাহ নহাৰ পিছতো অসমীয়া মানুহে খাবলৈ নেপায় নমৰিছিল অসমত পৰ্যাপ্ত পৰিমাণে খাদ্য বস্তু আছিল আৰু এতিয়া আনকি একেখিনি মানুহে 15 বা 20 বছৰ বা 30 বছৰ ব্যৱধানত আমি বজাৰৰ পৰা কি কি নাই আৰু চব কিনিছো আৰু যিসকল মানুহৰ পৰা আমি কিনিছো সেইসকল মানুহ অসমৰ থলুৱা হয় ন যিটো আজি হাজৰিকা চাহে খুব সুন্দৰকে ব্যাখ্যা কৰিছে যিটো প্ৰবজন মানুহ যিসকল প্ৰবজিত হৈ আহিছে সেই প্ৰবজিত হৈ অহা মানুহৰ আৰু বৰ্তমান ভূমিপুত্ৰসকলৰ মাজত কিছু সংজ্ঞা কনফ্লিক্ট হৈছে এই দুটা কাৰণ এ আমি এই কথাটো চিন্তা কৰিছো আজি যদি আজি অসমখন এনেকুৱা এখন অসম যিখন অসমত আজি অসমখন এনেকুৱা এখন অসম যিখন অসমত চব বস্তু হয় কি নাই আৰু কি নহয় কি নাছিল আৰু কি নহ'ব অসমত চব বস্তু আছে
তিনি ধর্মৰ প্ৰজাতি জীৱজন্তু আছে যিটা জীৱজন্তু বিশ্বৰ বেলেগ বেলেগ দেশত নাই অসমৰ মাটি এনেকুৱা মাটি অসমৰ আজি ভাৰতবৰ্ষ অন্যান্য ৰাজ্যবিলাকৰ লগত তুলনা নহয় অসমত থকা পানী আজি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ লগতে অসমখন আৰু সামাজিক পৰিৱেশ পৰিস্থিতি নিদিলে অৰুণাচলত যদি মাটি আছে পানী নাই যদি পানী আছে মাটি নাই ভিৰ আছে পাহাৰ আছে নাগালেণ্ডত একে অৱস্থা মণিপুৰত একে অৱস্থা কিমান পাৰ্থক্য আজি অসমখন আজি এখন এনেকুৱা এখন ভূমি যিখন ভূমিত এই টানি যুগৰ পৰাই ইয়াত সব বস্তু আছে পানী আছে মাটি আছে ইয়াৰ বতাহ বায়ু জলবায়ু সকলোবিলাক সন্তুলিত সন্তুলিত মাটি এই বস্তুবিলাক অথচ আমি নগুণ নৰম আমি একেবাৰে গম নহওঁ আমাৰ মানুহবোৰ একেবাৰে কৰ্ম বিমুখ কাম কৰিবলৈ বেয়া নহয় কাম বুলি ক'লে যে সেইটো একেবাৰে লেবাৰ কমি দিয়েহে কাম একেবাৰে লেবাৰ মানুহে কৰে এই মনৰ মনৰ পৰা এই ধাৰণাটো যিদিনা আমি আঁতৰাই ল'ব পাৰিম সেইদিনাই আমি আত্মসমৰ্থন লাভ কৰিব পাৰিম মই য'তেই থাকি তাতেই আৰু নিজক এনেকৈ তৈয়াৰ কৰি ল'ব লাগিব মই সময়তে থাকোঁ বা সময়তে থাকোঁ মই কাৰো ওপৰত ভৰসা কৰি নাথাকোঁ মই নিজৰ ওপৰত নিজে কাম কৰি পইচা উপাৰ্জন কৰি বা খাদ্য বস্তু মই নিজে উপাৰ্জন কৰি মই চলি ল'ব পাৰিম এই ধাৰণা আমি যিজনে কৰিব পাৰিব সেইজনে নিগমীয়ে কোনোবা এনে মহানুভৱ আছো নেকি যে এই টেকনলজিটোৰ কথা আমি ক'ব পাৰো আমি সেই চিষ্টেমবোৰত আমিও আছো নাই আমাৰ মনস্তত্ব আমাৰ মেণ্টেলিটি আমাৰ ধ্যান ধাৰণা এই চাইন্স এণ্ড টেকনলজিৰ মানে মানে আমি আগবঢ়াই লৈ যাব পাৰিছো নে নাই বিভিন্ন ধৰণৰ বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ শিক্ষিত হৈ বেলেগ বেলেগ ধনী ৰাষ্ট্ৰবিলাকত দেশবিলাকত চাকৰি কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ ইনকম কি হৈছে ডলাৰত আৰু ভাৰতবৰ্ষৰ ইনকম কিহত হয় টকা তাত যদি $5,000 পাৰ মান পায় কিমান টকা পাব $1 দাম কিমান 64,000 পূৰণ কৰি দিলে লাখ টকা হ'বনে হে তাত যদি ডলাৰত ইনকম কৰি তাত চাকৰি কৰি ইনভেষ্টমেণ্ট যদি ইণ্ডিয়াত কৰে হ'বনে হ'বনে নহ'ব এনেকুৱা চিন্তাধাৰা আমি জীৱনৰ কোনোবা এদিনা কৰিবলৈ সক্ষম হৈছো নে নাই ভাবিছো নে নাই কেতিয়াবা ঠিক ঠিক অলৱেজ ঠিক চিন্তাটো সদায় ডাঙৰকে কৰিব লাগিব সদায় ডাঙৰকে ভাবিবই লাগিব যদি আমি ডাঙৰকে নাভাবো বহলকে যদি নাভাবো আমাৰ ব্যক্তিত্ব বিকাশ নঘটিব এইবিলাক খুব গুৰুত্বপূৰ্ণ কথা তাৰ কি হৈছে lack of proper management of IT and communication IT মানে কি information technology আজি information technology ইমান আপগ্ৰেড হৈ গুচি গ'ল ফেচবুক টুইটাৰ টিভি ইলেক্ট্ৰনিক মিডিয়া সব পাই গ'ল কিন্তু আমি কিমানজন মানুহে আমাৰ প্ৰপাৰ এডুকেশ্যন প্ৰপাৰ ইনফৰ্মেশ্যন প্ৰপাৰ আণ্ডাৰষ্টেণ্ডিঙৰ বাবে আমি লাৰ্ণিঙৰ বাবে আমি ইয়াক ব্যৱহাৰ কৰিছোঁ নাই কৰা আমি
ফেসবুক ইউজ করো, কেলে ইউজ করো, সেলফি দিব, সেলফি হয় না, অসানে বিচার হ্যাঁ, কেবল সেলফি দিলে মই ফেসবুক ইউজ করো, ফেসবুক তো আমার সেলফি পাইব না। আমি এই ফেসবুকের দ্বারা আমি কিছুমান এনেকুৱা ক্রিয়েটিভ চিন্তা করব পারো নাকি, যার দ্বারা আমার শিক্ষা আহরণ আহিলা হব না, যার দ্বারা আমার ব্যক্তিত্ব বিকাশ ঘটাবার বাবে ই এটা মাধ্যম হব না, যার দ্বারা আমার আত্মসংস্থাপন লাভ করবার বাবে ই এটা মাধ্যম হব না, হয় না? কোনোবা কৰিব লাগিব নেকি? আজি ইন্টারনেট ফেসবুক যত ওলাই যত গুগল থাকে সেইটো কি কৰিলে আজি বিশ্বৰ বিভিন্ন দেশ দেশৰ বিভিন্ন শিক্ষা শিক্ষা সকলোবিলাক বস্তু আমি তাতেই উপলব্ধ, এইটো এটা লাইব্ৰেৰী যাৰ এণ্ড্ৰইড টেলিফোন আছে, লাইব্ৰেৰী নাই এনেকুৱা যদি এণ্ড্ৰইড টেলিফোন এটা মাকে দিব পৰা নাই, যি হা ল'ৰা ছোৱালীবোৰ যি কালি মাক যে নহয় বাপেক নহয় যে তাৰ কি কয় হয় ন, যে আমি এই এই পৰ্যায়ত আমি এনেকে গালি পাবলৈ ধৰো, গতিকে যি সকলৰ এণ্ড্ৰইড ফোন আছে তেওঁলোকে এইটো এটা শিক্ষাৰ মাধ্যম, ই এটা ব্যক্তিত্ব বিকাশৰ মাধ্যম, ই এটা লাৰ্ণিং লাৰ্ণিং প্ৰচেছৰ বাবে ব্যৱহাৰ কৰা এটা মাধ্যম, বা ই এটা লাইব্ৰেৰী হ'ব পাৰে, ই এটা লাইব্ৰেৰী বুলি আমি আমি তাক ব্যৱহাৰ কৰিবলৈ এতিয়াৰ পৰা এই মুহূৰ্তৰ পৰা আমি অভ্যাস আৰম্ভ কৰিছোঁ, অভ্যাস You change your behavior, thinking, attitude, knowledge, and you become, you shall to have power. Yeah. I mean, don't talk to me. Next. Employment solution. Unemployment, I mean, how do you Unemployment, key problem. Solution to the key? Can I solution? Need to develop own personality first. নিজৰ ব্যক্তিত্ব বিকাশ ঘটাব লাগিব, ব্যক্তিত্ব ব্যক্তিত্ব কি বস্তু তাক কৰিব আমি চিন্তা যদি প্ৰথমতে সলাব বিচাৰো, কাৰণ মই কলেজত পঢ়িছো, মই কলেজত পঢ়া ছাত্ৰ বা ছাত্ৰী হিচাপে মই অন্যান্য ছাত্ৰ ছাত্ৰী বা অন্যান্য গাঁওখনত থকা গাঁওখনত কোনো যে নকমা নুশুনা মানুহবোৰৰ চিন্তাধাৰাৰ লগত মই মিলা নহয় মোৰ চিন্তাটো অলপ পাৰ্থক্য হ'ল, যে মই এটা এনেকুৱা এটা চিন্তাৰে মই কাম কৰি যিটো চিন্তা সকলোৰে বাবে গ্ৰহণীয় হ'ব, মই যেতিয়া মোৰ ভাৱনা মোৰ ভাৱনাভাৱে মই সলাই মই কি মই বেলেগে উন্নত হৈ থাকিব নহয়, মই ঘৰখনত মোৰ ছালখন পকা নে টিঙৰ নে খেৰৰ নে মই টকো পাৰ সেইটো ডাঙৰ কথা নহয়, মোৰ মজিয়াখন পকাৰে মাটিৰে গোবৰ মাটিয়ে লেপে নে ৰঙা মাটিয়ে লেপে আৰু তেনেকুৱা ধৰণৰ থাকি মই ডাঙৰ হৈছো সেইটো আমাৰ নহয়, মোৰ আটাইতকৈ ডাঙৰ বস্তুটো মই কেনেকে ভাবিছো সেইটো মোৰ পৰিৱেশ, মই এই পৰিৱেশৰ পৰা ওলাই আহি মই কেনেকে মই আৰু এটা সৰ্বজন গ্ৰহণীয় পৰিৱেশ মই থাকিব পাৰিম তাৰ কাৰণে মই কেনেকে চিন্তাটো আৰম্ভ কৰিছো সেইটোহে আমাৰ, আৰু মই পৰম্পৰাগত চিন্তাত যেতিয়া ভাঙি ওলাই আহিম তেতিয়াই মোৰ মোৰ ভাৱনাৰ সলনি হ'ব, আৰু মোৰ ভাৱনাৰ সলনি ঘটাৰ লগে লগে মোৰ চিন্তাৰ পৰিসৰ সলনি হ'ব, চিন্তাৰ পৰিসৰ সলনি হোৱাৰ লগে লগে আপোনা আপুনি মোৰ গাত ব্যক্তিগত বিকাশৰ যিবিলাক গুণ সেই গুণাৱলীবিলাক মোৰ গাত যিমানবোৰ সমস্যা আছে এই সমস্যাবিলাক কি কি হব পাৰে মই বিশ্লেষণ কৰিব আৰু সমস্যাবোৰ যেতিয়া মই বিশ্লেষণ কৰিব পাৰিম তেতিয়াই মই সমস্যাবোৰ সমাধান কেনেকৈ হয় তাৰ আঁচনি প্ৰস্তুত কৰিবলৈ মই সক্ষম, আৰু আঁচনি যেতিয়া মই প্ৰস্তুত কৰিবলৈ সক্ষম হ'ম তেতিয়া মই বিভিন্ন চৰকাৰী বিভাগবোৰৰ ওচৰলৈ গৈ মই তেওঁলোকক পৰ্যায় নিয়াবলৈ পাৰিম,
Information. Hadi and play industry board.
কোন আছে ইবাগন অফিস অফিসারজনৰ নাম কি অফিসারজনৰ কি কি সিম আছে না ইয়ে পাসৱৰ্ড বা মানুহে এটা লিখি ল'ব লাগিব আৰু গাঁৱৰ মানুহ ক'ব লাগিব যিবোৰ মানুহে হাই ছেকেণ্ডেৰী পাছ কৰি ঘৰত আহিলে তেওঁলোকক ইয়াৰ মেছেজ দিব লাগিব শুনে দিব বৰ্তমান সময়ত আপুনি কি কি কৰিছে চৰকাৰে আপোনাৰ কি কি আঁচনি আছে চৰকাৰে কাৰ কাৰণে কৰিছে শুনিয়ে জানিব আমি নতুন প্ৰজন্মটোৱে শিক্ষাৰ লগত জড়িত হৈ থকা ছাত্ৰ সমাজখনে আমি যদি পুংখানুপুংখভাৱে যদি নেজানো আমাৰ শিক্ষাটো গ্ৰহণ কৰাৰ অৰ্থ কৰো আমৰা কেৱল অলংকাৰিত এটা ভিত্তি ল'লে আমাৰ জীৱনটো অৰ্থহে যাব অলংকাৰিত ভিত্তি অলংকাৰ অৰ্ণামেণ্টেল ভিত্তি আছে একেবাৰে
মাইন্ডসেট চেঞ্জ কৰিব লাগিব মোৰ ঘৰ এটা মোৰ সবৰে হ'ব লাগিব আমাৰ হওক আমাৰ সকলোৰে কথা হওক আমি সকলোৰে বাবে কৰিছো আমি যদি ইয়াৰ কথা সকলো মানুহৰ কাৰণে আমি যিখিনি মানুহ আছো আমাৰ সকলোৰে কাৰণে হ'লে মোৰো হ'ব মই ভাবিব জানো নেলা এই ধাৰণাটোৱে আছিলে এটা সময়ত আহোম ৰাষ্ট্ৰত আৰু সেই ধাৰণাটো থকাৰ বাবে আহোম ৰাষ্ট্ৰত জাতি বা ভূমিটো গঠন কৰি আছে আহোম শাসন ব্যৱস্থাত কোনো ধৰণৰ মেনা বাহিনী নাই মেঘনা এই সেনা ধৰ্ম সাহিত্যতা মেনা নাই কোন আছিলে সকলো সৰ্বসাধাৰণ মানুহেই যুদ্ধলৈ যাব লাগিছিল ইমান ডাঙৰ কথা ইমান ডাঙৰ ফিলচফি তত্ত্ব তাৰ দৰ্শন হৈ আছে যে এই মুৰুগী যে জাতীয় ৰাজু জাতীয় চেতনা দেশ ঘূৰিলে আদেশ নালাগে সেই ধাৰণ সেই ধাৰণাটো ঠিকেই আছে গতিকে সেইবিলাকৰ কাৰণে লাগিব আমাক এডুকেশ্যন গেই নিড টু গেই এডুকেশ্যন নিড টু ইষ্টাব্লিছ কমিউনিকেশ্যন আমি কি কৰোঁ কোনোবা যদি আলহী আহে আমি পৰাখন টানি লৈ ঘৰৰ ভিতৰত সোমাই কোনোবাই যদি ঘূৰে সেইটাও আমি মান নাইকিয়া কৰিব যে তোমালোকে নিৰাশ কামবিলাক কৰি থাকিবা লাজ নাইকিয়া মানে তুমি যিটো কৰিব লগা আছে সেই কামটো তুমি কৰিবলৈ সংকোচ সংকোচ কৰিলে নহ'ব ইতস্ত কৰিলে নহ'ব হেজিটেশ্যন ইউ লিভ ইট হেজিটেশ্যন নাইকিয়া কৰিব তুমি ঘৰৰ ঘৰৰ মানুহ নাই কৰিব তুমি কানে কানে কৰি পেলাই ঘূৰি আহি পেলাই কৈছিলে তুমি পাইছে ধৰ তুমি কিয় আছা তুমি ঘূৰাইটো হেজিটেশ্যনটো কৰি পাঁচ তুমি যোৱা লৈ উঠা কি কৰে হা কিবা কি কাৰণ আহিছে বিধি হয় নেকি যদি বিধি হয় কি ক'ব লাগে আমাৰ এই কথা কমিউনিকেশ্যন যিকোনো মানুহৰ লগত কমিউনিকেট কৰা আমি যিকোনো মানুহৰ লগত কথা পতা তেওঁলোকৰ পৰা শিক্ষা গ্ৰহণ কৰা নলেজ গেইন কৰা সেইটোৱে হ'ল আমাৰ এইটো পেৰিয়ডত এই সময়খিনি কৰিবলগীয়া কৰণীয় নিড টু ইষ্টাব্লিছ কমিউনিকেশ্যন বুদ্ধিপূৰ্ণ